তো গাইজ, আপোনালোকৰ সকলোৰে সহায় সহযোগিতাত আপোনালোকৰ এই মৰমৰ ডেইলি ইনফৰ্মেশ্যন চেনেলটো 10,000তকৈ অধিক ছাবস্ক্ৰাইব পাবলৈ সক্ষম হৈছে। ইয়া আপোনালোকৰ মৰম আৰু আশীৰ্বাদ। তো অনাগত দিনবোৰত এনেদৰে মৰম আৰু আশীৰ্বাদ তথা ছাপৰ্ট কৰি যাব বুলি আশা কৰিছোঁ। আৰু বিভিন্নজনে মোক কংগ্ৰেচুলেশ্যন জনাইছে বা উইছ কৰিছে, সেইসকলৰ ভিডিঅ'বোৰ চাব, তেওঁলোকে কি কৈছে, কি বুলি উইছ কৰিলে, কোনে কোনে উইছ কৰিলে, সেইখিনি গোটেইখিনি আপোনালোকে এই ভিডিঅ'টো একফালৰ পৰা চাই থাকিব, যাতে আপোনালোকে কোনেও মিছ নকৰে যে কোনে কি বুলি উইছ কৰিলে, কোনে কোনে উইছ কৰিলে। এইটো চেনেলত সদায় ছাপৰ্ট কৰি অহা, সদায় মৰম কৰি অহা কিছুমানেই কংগ্ৰেচুলেশ্যন জনাইছে। তো সেইখিনি চাব, যিহেতু আমাৰ এই ডেইলি ইনফৰ্মেশ্যন চেনেলটো বৰ্তমান 10,000তকৈ অধিক পৰিয়াল মেম্বাৰৰ এখন পৰিয়াল বুলি ক'ব পাৰোঁ, যে 10,000তকৈ অধিক ফেমিলিৰ আমি এটা পৰিয়াল হৈ গৈছোঁ এতিয়া, মেম্বাৰৰ এতিয়া আমাৰ এখন পৰিয়াল হৈ গৈছে। তো আপোনালোকে সকলোৱে অনাগত দিনত এই চেনেলটো, আপোনালোকৰে এই মৰমৰ চেনেলটো যিমান পাৰে সহায় সহযোগ কৰি আৰু আগবঢ়াই ল'ব বুলি মই আশা কৰিছোঁ। যিহেতু আপোনালোকৰ মৰম অবিহনে আমি অলপো আগবাঢ়িব নোৱাৰোঁ। মই এই এখন একেবাৰে বেয়া মোবাইল বুলি ক'ব পাৰোঁ, ভাঙা এখন মোবাইল দি আপোনালোকৰ সহায়ৰ কাৰণে, আপোনালোকৰ মৰমতহে ইমানখিনি কৰিব পাৰিছোঁ। তো অনাগত দিনত এনেদৰেই মৰম কৰি যাব বুলি নিশ্চয় আমি আশা কৰিব পাৰোঁ। তো এইটো চেনেলত যিমান ভিডিঅ' আপলোড হোৱাৰ লগে লগে আপোনালোকৰ যেনেকুৱা সঁহাৰি পাইছোঁ, অনাগত দিনতো এনেকুৱা সঁহাৰি পাম। তো ভিডিঅ'বোৰ অহাৰ লগে লগে আপোনালোকে শ্বেয়াৰ কৰিব আৰু এই চেনেলটো আপোনালোকৰ বন্ধুবৰ্গক ছাবস্ক্ৰাইব কৰিবলৈ ক'ব আৰু ভিডিঅ'টো শেষলৈ চাই থাকিব। আজি কোনে কোনে আমাৰ মৰম কৰা কোন কোন আছিলে বেছিভাগ মোক উইছ কৰিলে, তো সেইখিনি ভিডিঅ' আপোনালোকে চাব, কোনে কি বুলি উইছ কৰিছে। তো আপোনালোকে উইছ কৰিব নিশ্চয়, আপোনালোকৰে যিহেতু এইটো মৰমৰ চেনেল, আপোনালোকৰ সহায় সহযোগ আপোনালোকৰ কাৰণে ইমানখিনি আজি আগবাঢ়িছে। তো এইখিনিয়ে, ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকিব, কোনে কি কৰি উইছ কৰিছে এইখিনি আপোনালোকে চাব পাৰিব। তো থেংক ইউ, অনাগত দিনত এনেদৰে আৰু সহায় সহযোগ কৰি যাব এইখিনি কামনা কৰিছোঁ। থেংক ইউ। হাই গাইজ, মই হিমাক্ষী। আজি মোৰ ভাইটি আমিনুলৰ ইউটিউব চেনেল ডেইলি ইনফৰ্মেশ্যনে 10,000 ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে, তাৰ বাবে ভাইটিক কংগ্ৰেচুলেশ্যন জনাইছোঁ। আৰু যিসকল লোকে মোৰ ভাইটিক ইমান মৰম দিছে, সকলোকে মই ধন্যবাদ জনাইছোঁ। ভাইটি, তুমি আগলৈ এনেকৈ ভাল ভাল কাম কৰি যোৱা ৰাইজৰ উন্নতিৰ হকে, আৰু তোমাৰ সোনকালে যাতে 1,00,000 ছাবস্ক্ৰাইবাৰ হয় তাৰে কামনা কৰিছোঁ। আৰু যিসকলে মোৰ ভাইটিক ইমান মৰম দিছে, আগলৈ এনেদৰে মৰম দি যাব। আৰু মোৰ ভাইটিৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু ভাইটিৰ ভিডিঅ'বিলাক ভাল লাগিলে লাইক কৰি দিব। ধন্যবাদ ফ্ৰেণ্ডছ। মই আজি খুবেই আনন্দিত, কিয়নো আমিনুল ভাই আজি 10K ছাবস্ক্ৰাইব কমপ্লিট কৰিলে। তাৰ কাৰণে মই খুবেই আনন্দিত, কিয়নো তাৰ চেনেলটো মই ষ্টাৰ্টিঙৰ পৰা ফ্ল' কৰি আছোঁ। বহুত ভাল ভাল ভিডিঅ' বনাই আছে, বহুত ভাল ভাল ভিডিঅ' দি আছে। তো আপোনালোকে যেনেকৈ মৰম কৰি আহিছে, এনেকৈ আৰু আগলৈ মৰম কৰি যাওক, যাতে অতি সোনকালে 1,00,000 ছাবস্ক্ৰাইব গেইন কৰিবলৈ সক্ষম হয়। তো এইখিনিয়ে, আৰু বেছি বেছি কৰি লাইক কৰিব, কমেণ্ট কৰিব, তাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ। হাই গাইজ, এণ্ড আজি আমাৰ মৰমৰ আমিনুলৰ ইউটিউব চেনেলে ডেইলি ইনফৰ্মেশ্যনে 10K ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ কৰিলে। চ' আমিনুলক অভিনন্দন জনাইছোঁ। এণ্ড আমিনুল, তুমি আৰু আগবাঢ়ি যোৱা, সমাজৰ সহায় হোৱাকৈ তুমি আৰু ভাল ভাল কাম কৰি যোৱা সমাজৰ কাৰণে, তাৰে কামনা কৰিলোঁ। এণ্ড অতি সোনকালে যাতে তোমাৰ 100K ছাবস্ক্ৰাইবাৰ হয় তাৰে কামনা কৰিলোঁ। এণ্ড আপোনালোকে লগতে মোৰ চেনেলটোও চাব, মোৰ চেনেলটোৰ নাম চেমিটাছ চেনেল বুলি। এণ্ড ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব। থেংক ইউ। হেল্ল' গাইজ, আজিৰ দিনটো মানে কি ক'ম আৰু, বহুত ভাল লগা দিন, কাৰণ আমাৰ অতিকে মৰমৰ আমিনুল দাদাৰ যিটো ইউটিউব চেনেল আছে, ডেইলি ইনফৰ্মেশ্যন চেনেল, আৰু এই চেনেলটোৱে 10,000 ছাবস্ক্ৰাইব কৰিবলৈ সক্ষম হৈছে। বহুতে ভাল লাগিছে, বহুতে ডেইলি ইনফৰ্মেশ্যন, মানে বহুতে ভাল ইনফৰ্মেশ্যন দিয়ে আমাক, গতিকে বিশেষকৈ মই নিজে অৱগত, বিশেষকৈ পলিটেকনিকৰ ক্ষেত্ৰত, পলিটেকনিকৰ ভিডিঅ' দিছে, মই নিজেই পলিটেকনিকত বৰ্তমান এডমিশ্যন ল'ম, তাৰ বাবে বহুতো মই সঁহাৰি পাইছোঁ। চ' আমিনুল দাদাক মই বহুতো কংগ্ৰেচুলেশ্যন জনাইছোঁ 10,000 ছাবস্ক্ৰাইবাৰ হোৱাৰ বাবে, আৰু অনাগত দিনত যাতে এনেদৰে আমাক ভাল ভাল ভিডিঅ' দি থাকে, যাতে সকলোৱে মৰম কৰে,
যাতে সকলে 10,000 নহয় 1,00,000 সাবস্ক্রাইবার করবলে সক্ষম যাতে হয় সে আমার কামনা। আর আমার এই মর একটা ইউটিউব চ্যানেল আছে টেকনিক্যাল গাউলি ইউটিউব চ্যানেল, আপনাদেরকে যদি চাই চাব পারে। আর আমার এই টেকনিক্যাল গাউলি চ্যানেলের পরাও আমিনুল দাদাক বহুত অভিনন্দন থাকিল, ধন্যবাদ। হাই এভরিওয়ান, মই পূজাই পূজা চোৱালৰ ফালৰ পৰা ডেইলি ইনফৰমেশ্যন চেনেলটিক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। তেওঁ 10,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিছে। আগন্তুক ভিডিঅ'বিলাকত ইয়াতকৈ ভাল ভাল কণ্টেণ্ট দি যাব বুলি আশা ৰাখিলোঁ আৰু আপোনালোকে তেওঁক ছাপোৰ্ট কৰি থাকক, ধন্যবাদ। হ্যালো এভরিওয়ান, সবাই কেমন আছেন? আশা করি সকলেই ভালো আছেন। তো আজকে আমি খুবই হ্যাপি যে আমাদের খুবই প্রিয় একটি চ্যানেল ডেইলি ইনফরমেশন চ্যানেলে বা 10K সাবস্ক্রাইবে পরিণত হয়েছে, অর্থাৎ 10,000 সাবস্ক্রাইবে একটি ফ্যামিলি হয়ে গেছে। তো ওনার চ্যানেলে যারা সাবস্ক্রাইব আছেন প্রত্যেকে জানায় অনেক অনেক স্বাগতম যে এই চ্যানেলটিকে যেভাবে আপনারা সাপোর্ট করে এসেছেন, যেভাবে ওনার পাশে থেকে 10,000 সাবস্ক্রাইবে একটি ফ্যামিলি করে ফেলেছেন, তো এভাবে ওনাকে সাপোর্ট করে যাবেন। আমরা একদিন দেখতে চাই যে ওনার চ্যানেলে 10 মিলিয়ন সাবস্ক্রাইবে পরিণত হয়, তো এভাবে ওনাকে সাপোর্ট করে যাবেন। আর আমিনুল ভাই আপনাকে জানাই অনেক অনেক স্বাগতম যে আপনি খুবই অল্প দিনের মধ্যে কিন্তু আপনি 10,000 সাবস্ক্রাইবে একটি ফ্যামিলি হয়ে গেছে। তো আমরা দেখতে চাই যে 10 মিলিয়ন সাবস্ক্রাইবে আপনার চ্যানেলটি পরিণত হয়। তো অবশ্যই এই ছিল আজকে কিছু বলার কথা। তো যাওয়ার আগে একটি কথা বলে যাবো, আমার ছোট্ট একটি চ্যানেল আছে, আমার চ্যানেলের নাম হলো পি টেকনিক্যাল ইউটিউব বাংলা চ্যানেল। আমি এখানে টেক রিলেটেড ভিডিও দিয়ে থাকি, আপনারা চাইলে দেখে আসতে পারেন। তো অবশ্যই দেখা হবে অন্য কোনো নতুন ভিডিওতে। সবাই ভালো থাকবেন, সুস্থ থাকবেন, টেক কেয়ার, বাই বাই। হাই গাইজ, মই ডলি। আজি আমাৰ সকলোৰে মৰমৰ ডেইলি ইনফৰমেশ্যন নামৰ চেনেলটোৱে 10K ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিলে আৰু দাদালৈ বহুত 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 বেছি অভিনন্দন থাকে। দাদাই যাতে এইদৰে আগুৱাই গৈ থাকে আৰু দাদাই যাতে এইদৰে ভাল ভাল ভিডিঅ' বনাই যায় আৰু দাদাৰ যাতে অতি সোনকালে 100K ছাবস্ক্ৰাইবাৰ হয় তাৰে কামনা কৰিলোঁ। আপোনালোকৰ টেক প্ৰফেশ্যনেল তৰফৰ পৰা মই পাপু বৰা আৰু আপোনালোকে চাই আছে ডেইলি ইনফৰমেশ্যন ইউটিউব চেনেল। ইতিমধ্যে আপোনালোকে গম পাইছে যে ডেইলি ইনফৰমেশ্যন নামৰ এই ইউটিউব চেনেলটোৱে 10,000ৰ অধিক ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ কৰিছে। এনেদৰে আপোনালোকে সহায় সহযোগিতা আগবঢ়াই যাওক যাতে আগন্তুক দিনত তেওঁ অতি কম সময়ৰ ভিতৰতে 100K ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰে। আৰু বন্ধুসকল, মোৰো এটা টেকনিকেল চেনেল আছে, অৰ্থাৎ আপোনালোকে যদি টেক ইনফৰমেশ্যন কিছুমান ভিডিঅ' চাব বিচাৰে তেতিয়াহ'লে ইউটিউবত গৈ চাৰ্চ কৰিব টেক পাব বুলি। আৰু আপোনালোকে এই চেনেলটোৰ ভিডিঅ'খিনি চাব যদি ভাল লাগে, ভিডিঅ'খিনি লাইক কৰি লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব, ধন্যবাদ। হেল্ল' ফ্ৰেণ্ডছ, মই অপৰ্ণা। মোৰ ফ্ৰেণ্ড আমিনুল, আমিনুলৰ ইউটিউব চেনেল ডেইলি ইনফৰমেশ্যনে 10K ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে, সেইকাৰণে মোৰ ফালৰ পৰা আমিনুলক কংগ্ৰেচুলেশ্যন জনাইছোঁ। আৰু আমিনুল, তুমি যাতে আৰু আগুৱাই যোৱা আৰু সকলোৰে সহায় হোৱাকৈ যাতে আৰু ভাল ভাল কাম কৰি যোৱা তাৰে কামনা কৰিলোঁ। লগতে তোমাৰ ইউটিউব চেনেলটো যাতে আৰু আগবাঢ়ি যায় তাৰে কামনা কৰিছোঁ। থেংক ইউ, বাই বাই। হাই গাইজ, আজি আমাৰ সকলোৰে মৰমৰ এই ডেইলি ইনফৰমেশ্যন চেনেলটোৱে 10,000 ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে আৰু তেওঁ আগলৈ আৰু ভাল ভাল ইনফৰমেশ্যন দি যাওক আমাক। আৰু সেয়াই আমি দ্য টিম অফ লোল চেনেলটোৰ পৰা অভিনন্দন জনালোঁ। আৰু সকলোৱে যাতে দ্য টিম অফ লোল চেনেলটো এবাৰ চাই, ভাল ভাল ভিডিঅ' আছে, চোৱাই আৰু ধন্যবাদ। সো কংগ্ৰেচুলেশ্যন এগেইন ডেইলি ইনফৰমেশ্যন চেনেলটো। সো আশা কৰোঁ যাতে 10K হৈছে, 50K হওক, তাৰপিছত 100K হওক, সো আগুৱাই যাব আৰু বহুত ভাল ভিডিঅ' দিয়ে আপোনালোকে চাব। লাইক ডিছলাইক কৰা সেইটো পিছৰ কথা, আপোনালোকে ভিডিঅ'টো চাব, চাই কেনে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰাৰ সময়ত ঘণ্টাটো ক্লিক কৰি দিব, যেতিয়া ডেইলি ইনফৰমেশ্যন চেনেলটো অনলাইন আহে আপোনাৰ মোবাইলৰো যাতে ঘণ্টিটো বাজি যায়। সো এগেইন কংগ্ৰেচুলেশ্যন, সো বাই। হেল্ল' ফ্ৰেণ্ডছ, আজি আমাৰ সকলোৰে মৰমৰে বন্ধু আমিনুলৰ ইউটিউব চেনেল ডেইলি ইনফৰমেশ্যনে 10,000 ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ কৰিছে। চ' তেওঁক মই এই ভিডিঅ'টোৰ যোগেদি অভিনন্দন জনাইছোঁ আৰু লগতে তেওঁ যাতে আমাক এনেদৰে নতুন নতুন ভিডিঅ' দি থাকিব পাৰে আৰু সোনকালে, অতি সোনকালে যাতে 1,00,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিব পাৰে। তো মোৰো এটা ইউটিউব চেনেল আছে হালৈটেক বুলি, তাত আপোনালোকে অনলাইন মোবাইলতে কেনেকৈ পইচা উপাৰ্জন কৰিব পাৰি বা আপোনালোকে টেকন'লজিৰ কিছুমান সৰু সৰু কথা সেই চেনেলটোত পাই যাব। আপোনালোকে ইউটিউবত হালৈটেক বুলি চাৰ্চ কৰিলে মোৰ চেনেলটো পাই যাব, ধন্যবাদ। মই কংগ্ৰেচুলেশ্যন জনাইছোঁ ডেইলি ইনফৰমেশ্যন এই চেনেলটোৰ ক্ৰিয়েটৰক, কাৰণ এই চেনেলটোৱে 10K ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে। গতিকে এই চেনেলটোৱে বহুত ভাল ভাল ভিডিঅ' দিয়ে আৰু আগলৈ এই ভিডিঅ'বোৰ দি থাকিব বুলি আশা কৰিলোঁ, গতিকে আৰু আগুৱাই যোৱা। থেংক ইউ। বন্ধুসকল নমস্কাৰ, মই আৰ জে ৰাজ।
আর আজে ক্রেশন ইউটিউব চ্যানেলটোর তরফের ডেইলি ইনফরমেশন চ্যানেলটল আন্তরিক অভিনন্দন জ্ঞাপন করছো। ইতিমধ্যে 10,000 সাবস্ক্রাইবার অতিক্রম করবলে সক্ষম হয়েছে আর আপনার সহায় সহযোগিতা সদায় বনায় রাখো, তার আপনার ওসরলে অনুরোধ থাকিল। মোৰ এটা চ্যানেল আছে আজে ক্রেশন, তাত লাভ ভালপাওয়া প্রেমর অনন্য হিস্টোরি মই আহো। যদি আপনাদের চাবলে বিচাৰে তেনেহলে আজে ক্রেশন ইউটিউব চ্যানেলটো সার্চ করব, যদি ভাল লাগে আপনাদের লাইক শেয়ার কমেন্ট করব। ধন্যবাদ। হাই আমিনুল দাদা, মই ডলি। আজি তোমার 10K সাবস্ক্রাইবার কমপ্লিট হল, আশা করো যাতে তুমি আরো ভাল ভাল ভিডিও দি থাকা, তুমি যাতে 100K সাবস্ক্রাইবার করা, আর তোমালে বহুত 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 বেশি অভিনন্দন থাকি। আমার মরমর দাদা আমিনুল দা, আজি ইউটিউব চ্যানেল ডেইলি ইনফরমেশনটো 10K সাবস্ক্রাইবার হওয়ার বাবে অশেষ অশেষ ধন্যবাদ। আর দাদা সদায় আগবাড়ি যাবলে উৎসাহ জনাওক, আর ভিডিওবিলাক চাই থাকিব, বহুত ধুনিয়া ধুনিয়া ভিডিও আপলোড দিয়ে দাদা। আর আর এনেকে আগবাড়ি বাড়ি গৈ গৈ 100K সাবস্ক্রাইব হওয়াটো মই বিচাৰো। আর সকলোকে আপোনালোক আহ্বান জনাইছো দাদা চ্যানেলটো সাবস্ক্রাইব কৰিব। আর মোৰ এটা চ্যানেল আছে উত্তৰ পূৰ্বাঞ্চল, আপোনালোকে সার্চ করলে পাই যাব। ভিডিও চাই ভাল পালে দাদা আকৌ মোকো লাইক শেয়ার কমেন্ট কৰি দিব। ধন্যবাদ। জয় অসম।